সকলোকে শুভ আবেলি জনাই মই মোৰ কবিতাটি পাঠ কৰিবলৈ আগবাঢ়িছোঁ। মোৰ কবিতাৰ শিৰোনাম চাবোন, যিটো আপোনালোক প্ৰত্যেকজন ব্যক্তিৰে একোটা অপৰিহাৰ্য বস্তু। চাবোন। বগা বগা ফেন তুলি কমোৱা কোমল তোলা হৈ তুমি মোৰ সৰ্বকালৰ লগৰী হোৱা অ মোৰ সুগন্ধি চাবোন। কি নাম দে মাতিম তোমাক, তোমাৰ যে নামৰ তুলনা নাই। কোমল দেহত নাচি নাচি তুমি কৰা জল কেলি, বগা কলা নিবিচাৰি উৰি ফুৰা বতাহতো বিয়পাই তোমাৰ সুগন্ধি। ঘৰে ঘৰে থাকা তুমি ধনী দুখীয়াৰ প্ৰভেদ বিচাৰি, শুকুলা কপাহী তোমাৰ দেহটি কি যে অপৰূপ যেন দেখি। নানা ভাজে শুৱনি তুমি মলিয়ন পৃথিৱীক নেওচি সুন্দৰকৈ সজাই তুলিবলৈকো তোমাৰ যে সৃষ্টি। চাবোন চাবোন বিবিৰ সাজেৰে তুমি সজ্জিত হোৱা, যিয়ে যেনেকৈ বিচাৰে তেনেকৈ তুমি ভুকি কৰা। সঁচাকৈ তোমাৰ অবিহনে যে আমিবোৰ নিচেকৈ মলিয়ন হৈ ৰওঁ। আমাৰ হিয়াৰ মাজত তোমাৰ ধুনীয়া চেহেৰাবোৰ চমকি উঠে। শীত কিম্বা গ্ৰীষ্ম কোনো কথাই নাই, পানীৰ টোপালত পৰি ফেনাই উঠা তোমাৰ শৰীৰে এজাক যৌৱনক যায় মাদকতাৰ প্ৰেম। যুগে যুগে মানুহৰ মাজত সজাগতাৰ বাহক হৈ তুমি হৈ পৰা সুগন্ধি বুলোৱা বান্ধোন। তোমাৰ নামেৰেই পৰিচিত তুমি এইটো আমাৰ মৰমৰ চাবোন। ধন্যবাদ।